বিগত সময়ত আমি দেখিবলৈ পাইছোঁ যে আচলতে স্মাৰ্ট মিটাৰ যিসকলৰ ঘৰে ঘৰে আচলতে সংলগ্ন কৰা হৈছে, তেখেতসকলৰ যি বিদ্যুৎ বিল হঠাৎ আচলতে বৃদ্ধি হৈছে। বহুতৰ মুখত আমি শুনিবলৈ পাইছোঁ যে যিসকলৰ বিল আচলতে 1000 টকা হৈ আছিলে যোৱা মাহলৈকে, এতিয়া বিদ্যুতৰ স্মাৰ্ট মিটাৰ লগোৱাৰ লগে লগে কিছুমানে 2000 পৰ্যন্ত হৈছে। গতিকে আমি ভাবিছোঁ স্মাৰ্ট মিটাৰটোৰ কিবা এটা নিশ্চয় বিসংগতি থাকিব লাগিব, কাৰণ বিদ্যুৎ বিল যিহেতু বঢ়া আচলতে বহুদিনতে বাঢ়িলে আৰু একেটা বঢ়াৰ ৰেটতে আচলতে তেওঁলোকে বিদ্যুৎ বিল দি আছে, কিন্তু স্মাৰ্ট মিটাৰ লগালগে তেনেধৰণৰ 1500-2000 বাঢ়ি যোৱাৰ কাৰণটো কিন্তু ৰহস্যজনক কাৰণ। গতিকে এই স্মাৰ্ট মিটাৰ হয়তো কিছুমান বিসংগতি থাকিব বুলি মই ভাবিছোঁ। গতিকে চৰকাৰক এই বিষয়ে পদক্ষেপ ল'বলৈ আমি আহ্বান জনালোঁ। আৰু লগতে সেইদিনা বিদ্যুৎ বিলৰ ক্ষেত্ৰত অসমৰ আচলতে বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৰ্মীয়ে যিটো টুলুঙা আচলতে মন্তব্য প্ৰকাশ কৰিছে যে বিদ্যুৎ বিল বাঢ়িলে যদি আপোনালোকে ফেন বন্ধ কৰি গছৰ তলত বাস কৰক বা গছৰ তলত বহক, এনেধৰণৰ এটা টুলুঙা মন্তব্য প্ৰকাশ কৰিছে। গতিকে মই ভাবোঁ এনেকুৱা টুলুঙা মন্তব্য প্ৰকাশ কৰাটো চৰকাৰৰ এজন বিষয়বীয়া বিধানসভা অধ্যক্ষৰ ক্ষেত্ৰত অতি লজ্জাজনক বিষয়, কাৰণ যদি আচলতে এনেধৰণৰ কথাবোৰ হয় তেতিয়াহ'লে আমি আশা কৰিছোঁ যে বিশ্বজিৎ দৈমাৰীয়ে তেওঁৰ যিটো কোঠা আচলতে যিটোত আচলতে এ চি ৰুমত তেওঁ বহি আছিলে কথাবোৰ আচলতে কয় বিভিন্ন ঠাইত, গতিকে তেওঁ নিজৰ এ চি ৰুমৰ কোঠাবোৰ বন্ধ কৰি দিয়ক আৰু মুকলি হাৱা আচলতে মুকলি বতাহৰ কাৰণে তেওঁলোকে ফেন বন্ধ কৰি তেওঁলোকে খিৰিকী খুলি বতাহ ল'বলৈ মই এই সংবাদ মাধ্যমৰ যোগেদি বিশ্বজিৎ দৈমাৰীলৈ আহ্বান জনালোঁ। আৰু চৰকাৰেও এই বিষয়বোৰ কিন্তু হস্তক্ষেপ কৰিবলৈ, মুখ্যমন্ত্ৰী মহোদয়ে এই বিষয়বোৰ হস্তক্ষেপ কৰিবলৈ তাই আহোম পৰিষদ কেন্দ্ৰীয় সমিতিৰ পৰা দাবী জনাব। ধন্যবাদ। ইয়াৰ পৰা ওলোৱাৰ কি একো উপায় নাই, এই ৰোগৰ চিকিৎসা আছেনে? লাজতে কাকো একো ক'বই পৰা নাছিলো আৰু এই যন্ত্ৰণা সহ্যও কৰিব পৰা নাছিলো। কেতিয়া আহিব কোনে জানে। এই কষ্টৰ পৰা ওলোৱাৰ কি একো উপায় নাই, এই পাইলছৰ কাৰণে একো কামেই কৰিব নোৱাৰি। এই সমস্ত সমস্যা এটি ডাঙৰ বেমাৰৰ কাৰণ হ'ব পাৰে, যাৰ নাম অৰ্খ বা পাইলছ। আমাৰ এই অনুষ্ঠানটি মনোযোগেৰে চাওক। আপোনাৰ খোজ কৰা সময়ত যন্ত্ৰণা বা কষ্ট হয় নেকি? আপোনাৰ মলদ্বাৰত ফোঁহা বা ইনফেকশ্যন হৈছে নেকি? শৌচ কৰা সময়ত আপোনাৰ ৰক্তপাত হৈছে, মানে আপোনাৰ পাইলছ। পাইলছ বা অৰ্খ এনেকুৱা এটা ৰোগ যিটোৰ পৰা সোনকালে পৰিত্ৰাণ পোৱা খুব কঠিন। মল সংকোচনৰ ফলত ঘৰ্ষণৰ দ্বাৰা নাৰ্ভবোৰ ফুলি যায় আৰু ইয়াৰ ফলত ৰক্তক্ষৰণ হোৱা আৰম্ভ হয়, আৰু এইটোৱেই হৈছে অৰ্খ বা পাইলছ। এই ৰোগটো একেবাৰেই সহজভাৱে নল'ব, এইটো খুবেই কষ্টকৰ। টয়লেট কৰাৰ সময়ত অত কষ্ট, অত যন্ত্ৰণা আৰু যিটো কষ্ট একেবাৰেই সহ্য কৰিব নোৱাৰি। এতিয়া চিন্তাৰ কোনো কাৰণ নাই, কাৰণ পাইল ক্লিয়াৰ এনেকুৱা এটা আয়ুৰ্বেদিক ফৰ্মুলা যিয়ে আপোনাৰ এই ৰোগক একেবাৰে নিৰ্মূল কৰি পেলাব পাৰে। পাইল ক্লিয়াৰ আচলতে আমি দৈনন্দিন খাই থকা ফাষ্টফুড, জাংক ফুড, অসময়ত খোৱা, অসময়ত শোৱা বা ব্যস্ততা, টেনচন, কম্পিটিশ্যন এইবোৰ অনিয়মিত কাৰণে মানুহৰ পাচন ক্ৰিয়া ব্যাহত হয়। লাহে লাহে এইবোৰেই ভয়ংকৰ ৰূপ ধাৰণ কৰে, যাৰ ফলত পৰৱৰ্তী সময়ত মলদ্বাৰত ইনফেকশ্যন হয়, তাৰ পৰাই আৰম্ভ হয় এই জ্বালা যন্ত্ৰণা। অনেকেই ভাবে এবাৰ অপাৰেশ্যন কৰাৰ পিছত চব ঠিক হৈ যাব। অপাৰেশ্যনে কিন্তু এই ৰোগৰ একমাত্ৰ চিকিৎসা নহয়। আমি কওঁ অপাৰেশ্যন হ'লেও পাইল ক্লিয়াৰ অৱশ্যে সেৱন কৰিব যাতে এই ৰোগ পুনৰ ঘূৰি নাহে। আমাৰ এই সংস্থাটি GMP তথা ISO দ্বাৰা স্বীকৃতিপ্ৰাপ্ত আৰু আমাৰ এই প্ৰডাক্টটো FDA দ্বাৰা এপ্ৰুভড। 7 দিন, মাত্ৰ 7 দিন, আপুনি মাত্ৰ 7 দিন ব্যৱহাৰ কৰিলেই গম পাব যে আমাৰ এই প্ৰডাক্টটি কিমান যে এফেক্টিভ। আপুনি পাব আয়ুৰ্বেদিক পাইল ক্লিয়াৰ কেপচুল আৰু কনষ্টিপেশ্যনৰ বাবে কাৰ্বছ মুক্তি কেপচুল আৰু লগত পাব পাইল ক্লিয়াৰ ক্ৰীম।